পবিত্র ভাদ মাহৰ নাম মহোৎসৱ লক্ষ লক্ষ ভক্তপ্ৰাণ বৈষ্ণৱক আদৰিবলৈ সাজু গোলাঘাট জিলাৰ ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰ কৰ্ণধাৰ সমিতি। আজি কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্তৰ ঘোষণাৰে কৰ্ণধাৰ সমিতিৰ সংবাদমেল। নিতৌ চাৰি প্ৰসংগ নামৰ সময়সীমা ঘোষণা। নিতৌ পুৱা পাঁচ বজাত পুৱা প্ৰসংগ, দুপৰীয়া এঘাৰ বজাত দুপৰ প্ৰসংগ, বিয়লি তিনি বজাত বিয়লা প্ৰসংগ আৰু সন্ধিয়া ছয় বজাত সন্ধ্যা প্ৰসংগ। বন্তিৰ প্ৰজ্বলন, নৈবেদ্য শৰাই অৰ্পণ, ভক্তপ্ৰাণ ৰাইজৰ সামগ্ৰী নিয়ন্ত্ৰণ আৰু যান বাহনৰ আদিৰ ক্ষেত্ৰত ভক্তপ্ৰাণ ৰাইজে মানি চলিব লাগিব কৰ্ণধাৰ সমিতিৰ কেইবাটাও নিয়ম। এই বিগত বৰ্ষসমূহত এইবাৰ আগন্তুক ভাদ মাহৰ এক তাৰিখৰ পৰা পবিত্ৰ নাম মহোৎসৱ আৰম্ভ হ'ব। আমি অসমবাসী সকলো দিশৰ জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলো ভক্তপ্ৰাণ বৈষ্ণৱক সাদৰে আমি আমন্ত্ৰণ জনাইছোঁ। এইবছৰ আমি পূৰ্বৰ দৰে সকলো ব্যৱস্থা থাকিলে এইবছৰ কেইটামান আভ্যন্তৰীণ দিশত পৰিৱৰ্তন সাধন কৰা হৈছে। যিকেইটাত আগতে ধৰক প্ৰসাদ জমা লোৱা ওলাই যোৱা এনেকুৱা পথৰ ক্ষেত্ৰত অলপ অসুবিধা আছিল, এইবাৰ এটা দিশত প্ৰসাদ জমা ল'ব দিব আৰু সেই ঠাইতে প্ৰসাদ লৈ অন্য এখন দ্বাৰেদি ওলাই যাব পাৰিব, সেইটো এটা সুবিধা ৰখা হৈছে। দ্বিতীয়তে আমি এক তাৰিখৰ পৰাই যান বাহনবিলাক বাছ ষ্টেণ্ডৰ পৰা কোনো ভক্তকে নামঘৰ চৌৰলৈ বা আগবঢ়াই আনিবলৈ সুবিধা দিয়া নহ'ব, সেইখিনি আমি তেখেতলোক তাতে ৰখাৰ ব্যৱস্থা কৰা হৈছে। আৰু জোতা চেণ্ডেলসমূহ নামঘৰৰ বাহিৰত চৌকেইটা মানে মুখ্য যিখন দ্বাৰ আছে আমাৰ বাথৰা আছে, বাথৰা কাষতে থোৱাৰ আমি ব্যৱস্থা কৰিছোঁ। তাৰোপৰি নামঘৰৰ আভ্যন্তৰীণ ভিতৰৰ ভাগলৈতো কোনো যান বাহন ভকত বৈষ্ণৱেই হওক বা কোনো খেলৰ লোকেই হওক কোনেও ক্ষেত্ৰত আমাৰ অতিথিশাল আছে। অতিথিশালত কিন্তু বহু মানে এটা হিচাপৰ ভকত বৈষ্ণৱকে ৰাখিব পৰা যায়। বেলেগকৈ আমাৰ থকাৰ ব্যৱস্থা যদি বহুত দূৰ দূৰণি হয় তেতিয়াহ'লে আমি আমাৰ এটা চৌত চাহ খোৱা ঘৰ এটা আছে, সেইটো ৰাতি খালী হৈ যায়, তাতো আমি অস্থায়ীভাৱে থকাৰ ব্যৱস্থা কৰি দিব পাৰোঁ। অন্যান্য যিটো শৌচ পেচাবৰ কাৰণে যিখিনি আছে তাৰ কাৰণে নতুন লেট্ৰিন বাথৰুম ইত্যাদিখিনি সমিতিয়ে প্ৰস্তুত কৰি তুলিছে। সৰহসংখ্যক মানে বহু সৰহসংখ্যক ভকত বৈষ্ণৱ জমা আহিলে থকাৰ ব্যৱস্থা আহিলে অলপ কিছু অসুবিধা হ'ব, কিন্তু লিমিটেড ভকত বৈষ্ণৱক থকাৰ ক্ষেত্ৰত বিশেষ অসুবিধা নহ'ব। আমি এটা কথা জানিব পাৰিছোঁ আপোনালোকৰ পৰা, মানে এই কথাটো তেখেতৰ ক'ৰবাত প্ৰগ্ৰেম আছে এক তাৰিখে, মানে এক তাৰিখৰ আগত আছে, কিন্তু এতিয়া আমাক আমি যিখিনি সম্বৰ্ধনা পত্ৰ মুখ্যমন্ত্ৰীৰ কাৰণে বনাইছোঁ, কিন্তু যদি তেখেত আহিব নোৱাৰে আমি নিজে গৈ দিয়াই আহিব লাগিব, কিন্তু তেখেতৰ নামতে বনাইছোঁ যিহেতুকে তেখেত আহি পেলাই যদি টাইমত পাই যায়হি তেতিয়াহ'লে আহিব, নহ'লে অজন্তা বাইদেউ আমাৰ যিগৰাকী বিত্তমন্ত্ৰী তেখেতে সেইদিনাখন নামঘৰ ভাগৰ যিটো আমাৰ ওপৰ চিলিং নিৰ্মাণ কৰা হৈছিলে নতুনকৈ সেইটো সেইদিনাখন তেখেতেই অভিযোগ কৰে। যেনেকৈ আজি আপোনাৰ এই নামঘৰীয়া আৱাস আৰু মানে প্ৰসাদ গৃহ উদ্বোধন কৰা হ'ল, সেইধৰণেৰে মুখ্যমন্ত্ৰী হৈ যদি তেখেত মুখ্যমন্ত্ৰী যদি সময়ত আহি নাপায় অজন্তা বাইদেৱে মুখ্যমন্ত্ৰী হৈ সেইটো উদ্বোধন কৰিব বুলি আমাৰ বাইদেৱে জনাইছে। কিন্তু এতিয়া বৰ্তমানলৈকে আমি মুখ্যমন্ত্ৰী মহোদয় আহিব বুলি আমি সকলো আশাবাদী, প্ৰশাসনেও সেইটো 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 প্ৰসংগ হ'ব আৰু তেতিয়াতো খেৰকি যথেষ্ট ভিৰ হয় ৰাতিপুৱা আজিকালি আহিবলৈ যোৱা, সেইটো আমি প্ৰসাদ দি থাকিম। ৰাতিপুৱা পাঁচ বজাৰ পৰা আমি ৰাতি দহটা বজালৈকে প্ৰসাদ দি থকা হ'ব। দ্বিতীয়তে এঘাৰ বজাত দুপৰ প্ৰসংগ হ'ব, সেইটো প্ৰসাদ দিয়ে থকা হ'ব। তিনি বজাত বিয়লা প্ৰসংগ হ'ব, তাতো প্ৰসাদ দিয়ে থকা হ'ব। আৰু সন্ধ্যা চাফ চিকুণৰ কথা এটা আছে, সেইকাৰণে ছয় পৰা সাত বজাৰ ভিতৰত আমাৰ সন্ধ্যা প্ৰসংগটো হ'ব, কিন্তু নামঘৰ খোলা থাকিব দহ বজালৈকে, সেইসকল আহিব পাৰিব, বন্তি প্ৰজ্বলন কৰিব পাৰিব, প্ৰসাদ গ্ৰহণ কৰিব পাৰিব। আৰু এইবাৰ আমি এটা বস্তু নতুনকৈ কৰা হৈছে যে প্ৰসাদ আগতে আমি ল'বলৈ যাওঁতে সকলোৰে পৰা ব্যৱস্থা কৰিছিলোঁ, কিন্তু এইবাৰ সেই সেৱকীসকল ঘূৰি আহিবলগীয়া হৈছিলে যোৱা, মানে তেতিয়া যানজট হৈছিল। এতিয়া আমি সেই সেৱকী যিসকলে প্ৰসাদ ল'লে অন্য এটা ৰাস্তাইদি আমি গেট বঢ়াই দিছোঁ, সেই গৈ পেলাই আমি বাহিৰত ওলাবলৈ মানে বাইপাছ কৰি দিয়া হৈছে, সেইটো এটা সুবিধা হ'ব সেৱকীসকলৰ, আমাৰ কাৰণে সুবিধা হ'ব। আৰু দ্বিতীয়তে সেৱকীসকলে এইবাৰ চাৰিচকীয়া বা দুচকীয়া বাহনসমূহ বাছ ষ্টেণ্ডৰ পৰা এইফালে আনিব নোৱাৰিব, আমাৰ নিজৰ কৰ্মীসকলেও আনিব নোৱাৰিব সেৱকীসকলেও, যিহেতুকে আমাৰ চৌহদটো ৰাইজ বেছি হোৱাৰ লগে লগে ঘৰ দুৱাৰবিলাক বেছি বনোৱাৰ লগে লগে ইয়াত মুকলি ঠাইৰ অভাৱ ঘটিছে, সেইটো কাৰণে আমি এই ব্যৱস্থাটো কৰিছোঁ। আমি দুফালে দুখন গেট দিছোঁ, তাত গাড়ী ফুৰিব নোৱাৰে, দেখা যায় কিছুমান সেৱকীয়ে গাড়ী লৈ আহে,
কিন্তু সেই গাড়িখনৰ কাৰণে বাকী সৌবিসকলৰ অসুবিধা হয়। আপোনালোকে দেখা পাইছে যে দোকানখিনি এইবাৰ আমি অলপ নিয়াৰিকৈ সজাই দিয়া হৈছে। তাত আমাৰ কেইবাটাও সংগঠন আছে, বীৰ লাচিত সেনাই হওক, জনজাতি ছাত্ৰ সন্থাই হওক, চুতীয়া ছাত্ৰ সন্থাই হওক, আহোম ছাত্ৰ সন্থাই হওক, তেখেতলোকে প্ৰতি বছৰে ইয়াত বিশুদ্ধ খোৱা পানী যোগান কৰে। সেইসকলৰ কাৰণে আমি বেলেগে ৰাখিছোঁ আৰু বাকীসকল আমাৰ যিসকল আমাৰ সেৱকীসকল আহিব তেওঁলোকক বস্তু যোগান ধৰিবৰ কাৰণে এইটো লাগিবই, সেইকাৰণে দোকানখিনি আমি চলাই দিছোঁ। আৰু এটা আমাৰ অমিত সৰোবৰ আছে, সেইটোৰ যিটো ফেঞ্চিং দিয়া হৈছে আমি তাত এবাৰ দোকানৰ ব্যৱস্থা কৰা। সেইকাৰণে বাছষ্টেণ্ডত আৰু আমি আঠখেলীয়া হাইস্কুলৰ যিখন ফিল্ড বন্ধ বাৰকেইটা তাত ৰাখিব পাৰিব, শিৱ মন্দিৰত মুকলি কৰি দিছোঁ আমি তাত ৰাখিব পাৰিব। এইকেইটা আমি আপোনালোকৰ যোগেদি সেৱকীসকললৈ জনাইছোঁ। আৰু যিটো থকাকৈ যিসকল আহিব, আপোনালোকে জানে যে আমাৰ এটা অতিথিশালা আছে, সেই অতিথিশালা বৰ্তমান চি আৰ পি পুলিচ প্ৰশাসনে যোগান ধৰিছে, সেইসকল আছেই। আৰু সেইসকল থকাৰ কাৰণে আমাৰ যিটো থকা ঘৰ কমি গৈছে, সেই কমি যোৱাৰ কাৰণে আমি ইয়াত আমাৰ এটা হল ঘৰ আছে, দিনত আমি চাহ খাওঁ সেই বিষয়বোৰত, ৰাতিৰ কাৰণে আমি দুই তিনিখন বাছ একেটা হলতে ৰাখিব পাৰোঁ। তথাপিতো যদি তেনেকুৱা হয় তাতো আমি দুই চাৰিটা ৰুম উলিয়াব পাৰোঁ, এইটো ব্যৱস্থা আমি কৰিম। মুখ্যমন্ত্ৰী অহাৰ কাৰণে আপোনালোকে ইতিমধ্যে যিসকল সেৱকী আহিব তেওঁলোকে কোনে কোনে কমিটিক আপোনালোকে যোগাযোগ কৰিলে থকা বেয়া ব্যৱস্থা আপোনালোকে? নিশ্চয় নিশ্চয় আমাৰ যিখন ইয়াত বেনাৰ মৰা আছে সেই বেনাৰত আমাৰ সমিতিৰ ফোন নম্বৰ দিয়া আছে। সেই সমিতিৰ ফোন নম্বৰটো লৈ যদি তেখেতে মানুহজন লগো নাপায় ফোন কৰিব পাৰিব, নতুবা আমাৰ এটা অনুসন্ধান আৰু কাৰ্যালয় বুলি এটা কক্ষ থাকিব, তাত তেখেতলোকে যোগাযোগ কৰিব। খালি লগতে আমি কওঁ বন্তিগৃহত সকলো সেৱকীয়ে গম পায় যে তেখেতসকলে মোবাইল ফোন লৈ যায়, বন্তিগৃহটো বহুত ভিৰ হৈ যায়। সেই তাত এনেকুৱা কিছুমান মানুহ আহে বন্তি জ্বলাই থকা অৱস্থাত মোবাইল ফোন লৈ যায়, পাৰ্চবিলাক লৈ যায়। সেইকাৰণে আমি মোবাইল ফোনটো বন্তিগৃহলৈ নিয়াটো নিষেধাজ্ঞা জাৰি কৰা হৈছে। যদি কোনোবাই তাত সেই নিষেধাজ্ঞা অমান্য কৰি পেলাই লৈও যায় তেতিয়াহ'লে আমাৰ গোচৰ দিলেও আমি সেইটো ল'ব নোৱাৰিম। আমি আগতীয়াকৈ সেই দোষটো এইকাৰণে সাৰিব খুজিছোঁ, কোনোবা এজন চোৰে আহেতো ভাল বেয়া বহুত মানুহ আহে, বস্তুটো লৈ যোৱাৰ পাছত আমিনো কি কৰিম আৰু, আমি এনাউন্স কৰিব পাৰোঁ কিন্তু সেই বস্তু ঘূৰাই নিদিওঁ। সেইকাৰণে আমি অনুৰোধ জনাওঁ সকলোকে যাতে মোবাইল ফোনটো তালৈ লৈ গ'লোঁ আমি বাঞ্ছনীয় বুলি দিছোঁ নিদিয়া। আৰু এইবাৰ নামঘৰত প্ৰৱেশ কৰোঁতে পুৰুষসকলে ধুতি, মহিলাসকলে চাদৰ মেখেলা পৰিধান কৰি সোমোৱাটো বাঞ্ছনীয়। আমি অসমীয়া মানুহ, আমাৰ ক্ৰমান্বয়ে দেখা গৈছে যে আমি লং পেণ্ট পিন্ধিটো এতিয়া আমাৰ এটা অভ্যাসত পৰিণত হৈছে সকলো, গতিকে এইটো বাঞ্ছনীয়, তাতকৈ আমি লিখিব নোৱাৰোঁ বা ক'ব নোৱাৰোঁ বাঞ্ছনীয়। গতিকে মই সকলোকে অনুৰোধ জনাইছোঁ আহক ভাদ মাহত আমি সকলোৱে মিলিজুলি এইবাৰ আমাৰ পবিত্ৰ ভাদ মাহটো উদযাপন কৰোঁ। মেৰাপানীৰ পৰা বাবুল দাসৰ ৰিপৰ্ট, জননী লাইভ।